বিধানসভাত নথকা অবস্থাত জাকির হোসেন সিকদারৰ তেওঁ এটা প্ৰশ্ন আনিছিল, তাৰ উত্তৰ আচলতে আমাৰ মন্ত্ৰী ডাঙৰীয়ে খুব ভালকৈ দি দিছে যে কন্যাকা সম্পৰ্কত কৈছে এখন এখন খোলা কিতাপ, ইয়াত কোনো লোকঢাক কৰাৰ কথাই নাই। আৰু জাকির হোসেনৰ নিচিনা মানুহৰ কথাত আচলতে মই গুৰুত্বই নিদিওঁ, কাৰণ তেওঁ সিদিনা কোৱা শুনিছোঁ, মোক কোনোবাই কোনোবাই কৈছে যে এইটো কিবা এটা কোৱা ভাল নেকি, বোলো তেনেকুৱা মানুহৰ কথাত গুৰুত্ব দিবলগীয়া নাই। আমি কন্যাকা কৰিছোঁ কিহৰ কাৰণে, যে থলুৱা যুৱক যুৱতীক সংগঠিত ৰূপত আমি এটা বিপ্লৱ কৰিবৰ কাৰণে, কৰ্মসংস্থাপনৰ কাৰণে আমি এটা কন্যাকাৰ জৰিয়তে আৰম্ভ কৰিছোঁ। 2008 চনতে আমি আৰম্ভ কৰিছিলোঁ, 16 চনত আমাৰ গভৰ্ণমেণ্ট হৈছে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত। এই গভৰ্ণমেণ্টৰ দিনত ত্বৰান্বিত হৈছে গোটেই, আজিৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া তেতিয়া 16 চনৰ 2 ছেপ্টেম্বৰত ইয়ালৈ আহিছিল, সেইদিনা দবা শংখ কাঁহ বজাই আমি এই গতি ত্বৰান্বিত কৰিছোঁ। আৰু জাকির হোসেনৰ নিচিনা মানুহে কিয় মাতিছে আপোনালোকে সেই কথাটো অসমৰ মানুহে বুজি পায়, কাৰণ কন্যাকাত কোন মানুহ বহি আছিল, আমাৰ থলুৱা মানুহৰ মাটি কোনে দখল কৰিছে, জাকির হোসেন সিকদাৰৰ কোনোবা অঙহী বঙহী নহয় জানো সেইবিলাক। গতিকে সন্দেহজনক কিছুমান মানুহে আহি আমাৰ সাৰুৱা মাটিবিলাক য'তে ত'তে দখল কৰিব আৰু আমাৰ ল'ৰাবিলাক বহিৰাজ্যত গৈ হাবু ডাবু খাব সংস্থাপনৰ অভাৱত। গতিকে আমি এটা লক্ষ্য ঠিক কৰি লৈছোঁ যে লোকেল ফৰ ভোকেল, আমি ঠিক কৰি লৈছোঁ যে পথাৰ আমি দখল কৰিম, বজাৰ আমি দখল কৰিম। তাৰ সংকল্পৰে সংগঠিত ৰূপত মই বিধায়ক হিচাপে চৰকাৰৰ আমাৰ সেই সময়ৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু সেই সময়ৰ বিত্তমন্ত্ৰী আজিৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগত আলোচনা কৰি 16 চনত আমি গতি ত্বৰান্বিত কৰিছোঁ। কন্যাকাৰ আৰ্হিত গৰুখুঁটি প্ৰকল্পটো নিৰ্মাণ কৰাৰ দায়িত্ব অধ্যক্ষ হিচাপে মোক দিছে, সেইকাৰণে এটা চাম মানুহৰ মই টাৰ্গেট হৈ গৈছোঁ। তেওঁলোকে সমষ্টিত নিজৰ MLA ফাণ্ড কি হৈছে সেইবিলাক চাব লাগে, পঞ্চায়তৰ ফাণ্ড কি হৈছে সেইবিলাক চাব লাগে, তেওঁলোকৰ ঢিঙৰ MLA হওক, আমাৰ এই যে জাকুজিচন চিকেণ্ডৰ, এইবিলাকৰ কথা হ'ল যে কন্যাকাক ভেটা দিব পাৰি নেকি, যে পদ্মা হাজৰিকাই নেতৃত্ব লোৱা এই যাত্ৰাটোক বাধা দিব পাৰি নেকি মুখ্যমন্ত্ৰীৰ সপোন বাস্তৱত ৰূপায়িত কৰিবৰ কাৰণে মই যিটো পদক্ষেপ লৈছোঁ এইটোক বাধা দিব পাৰি নেকি, দিনে নিশাই শয়নে সপোনে তেওঁলোকৰ এইটোৱে চিন্তা। গতিকে এই চিন্তা তেওঁলোকে মনত ৰখা উচিত, কন্যাকা এইখনকতো বাধা দিব নোৱাৰে, কন্যাকা এখন ছ'চাইটি, কন্যাকাৰ বোৰ্ড অফ ডাইৰেক্টৰছত তেওঁ কৈছে মোৰ শ্ৰীমতীৰ নাম আছে, নাম থাকিলেতো একো ক'ব লগা নাই, কিন্তু মোৰ শ্ৰীমতীৰ নাম নাই। মোৰ ল'ৰা উঠি আহিছে, সি BBA কমপ্লিট কৰিছে, সি কন্যাকাত ৰাতিপুৱাই গৈ হাজিৰ হৈ আজি সেই 10 বছৰমান আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।